তো হ্যালো গাইস, কেসে হো, ওয়েলকাম টু মাই ইউটিউব চ্যানেল। তো আজি আমি যাবলৈ লৈছোঁ শিবসাগৰ। তো এই মই মানে ভইচটো লগাই দিছোঁ। তো আমাৰ কি হ'ল মানে, মই যিবিলাক মানে একদম ভিডিঅ' কৰিছিলোঁ সেইবিলাক মানে কিবা হঠাৎ মানে মোৰ ডিলাইট হ'ল, মই গমেই নাপালোঁ। মানে ভাল ভাল ভিডিঅ' কেইটাই ডিলাইট হ'ল, তাৰ কাৰণে এই ভিডিঅ'টো মানে সিমান এটা ভাল নহয়, তাৰ কাৰণে আপোনালোকে বেয়া নাপাব। তো মই শিবসাগৰ যাই শিবসাগৰ তাৰ ভিডিঅ' দেখাম, আৰু মই আহোঁতে যিটো নাইট চুপাৰত আহিম তাৰ বিষয়ে ক'ম, যে নাইট চুপাৰত আহিব লাগে কেনেকৈ কি কৰিব লাগে। তো মানে মোৰ যিবিলাক ভাল ভিডিঅ' সেইবিলাকে ডিলাইট হৈ গ'ল মেমৰিৰ পৰা, তাৰ কাৰণে এই ভিডিঅ'টো মানে অলপ সৰুকৈ বনাইছোঁ, তাৰ কাৰণে বেয়া নাপাব আপোনালোকে। যদি ভিডিঅ'টো ভাল লাগে ছাবস্ক্ৰাইব আৰু লাইকটো কৰি দিব। তো আপোনালোকক কোনখিনি কি জগা সেইখিনি ক'ম মই। Till I get up, time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. Yeah, no, I don't.